5-6 marksman at takke hende. Hvor er hun? Hvor er Sorry. Det er det, Anyway, sorry to say. আপোনাৰ এই হবিটোৱে আমাক অলপ জোখতকৈ বেছিয়ে বৰ কৰিছে কিন্তু ছাৰ পেপাৰখন যোৱা বছৰতকৈ এবাৰ অলপ টান আহিছে টান আহিছে পিছে এইখন পেপাৰকে সেই সকলোৱে দিছে নহয় বিন্দাস আজিৰ খণ্ডটি উপভোগ কৰক সন্ধিয়া 6:30 মিনিটত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত